প্ৰয়োজনীয়তাৰ ভিত্তিত হাইস্কুলক হায়াৰ ছেকেণ্ডেৰী স্কুললৈ উন্নীত কৰা জৰুৰী সিদ্ধান্তৰ পৰিপ্ৰেক্ষিতত প্ৰত্যেকখন হাইস্কুলৰ পৰা এটা আণ্ডাৰটেকিং লোৱা হৈছিল যে যিবিলাক হাইস্কুলত আন্তঃগাঁথনি আছে আৰু তাতে কৰ্মৰত গ্ৰেজুৱেট টিচাৰ যিসকলৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আছে যে তেওঁলোকেই পোষ্ট গ্ৰেজুৱেট টিচাৰ হিচাপে তেওঁলোকে 11-12ত শিক্ষাদান কৰিব কাৰণ চৰকাৰখনে তাত PGT টিচাৰৰ পোষ্ট ক্ৰিয়েট কৰিবলৈ আমাক অলপ সময়ৰ প্ৰয়োজন আৰু নিযুক্তি কৰিবলৈও সময়ৰ প্ৰয়োজন এই অন্তৰ্বৰ্তী সময়খিনিত যেতিয়ালৈকে ৰেগুলাৰ PGT টিচাৰ আমি তাত পোষ্ট কৰিব নোৱাৰোঁ এই অন্তৰ্বৰ্তী সময়খিনিত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থকা গ্ৰেজুৱেট টিচাৰ যিবিলাক বিদ্যালয়ে শিক্ষাদান কৰিব পৰা যাব বুলি কৈছিল সেই বিদ্যালয়সমূহকে উন্নীত কৰা হৈছিল আৰু এনেকুৱা 405খন হাইস্কুলক হায়াৰ ছেকেণ্ডেৰীলৈ উন্নীত কৰা হ'ল এতিয়া ইয়াত আমাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পোষ্ট ক্ৰিয়েট কৰিব লাগে কিন্তু তাৰ মাজত আমাৰ যি ছাৰ্ভিচ ৰুল আছিল ছাৰ্ভিচ ৰুলৰ ক্ষেত্ৰত এটা আমি প্ৰস্তাৱ ঠিক কৰিলোঁ যে আমাৰ শিক্ষা বিভাগত LP UPৰ কাৰণে বেলেগ হাইস্কুলৰ কাৰণে বেলেগ ছাৰ্ভিচ ৰুল এইটো থাকাটো অনুচিত যেহেতু এতিয়া NEP মতে ক্লাছ 1ৰ পৰা 12লৈকে বিদ্যালয় শিক্ষা সামগ্ৰিকভাৱে বিদ্যালয় শিক্ষাৰ এখনেই শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে এখন কমন ইউনিফাইড ছাৰ্ভিচ ৰুল হ'ব লাগে সেই কমন ইউনিফাইড ছাৰ্ভিচ ৰুলৰ খচৰা প্ৰস্তুত কৰা হ'ল আৰু অসমত যিমান শিক্ষক সংগঠন আছে সকলো শিক্ষক সংগঠনৰ তেওঁলোকৰ মতামত তাত লোৱা হৈছে ইতিমধ্যে শিক্ষক সংগঠনবিলাকে তেওঁলোকৰ মতামত দিছে এই বিধানসভাতে যিকোনো এটা শুভ দিনত আমি ছাৰ্ভিচ ৰুলখন আনিম আৰু সেইখন গৃহীত হোৱাৰ পাছত আমি গ্ৰেজুৱেট টিচাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ নতুন ছাৰ্ভিচ ৰুল মতে আমি ৰিক্ৰুইটমেণ্ট কৰিম এই কথাটো মই আজি সদনক জনাইছোঁ দ্বিতীয় কথাটো হ'ল যে এই হাইস্কুল যিহেতু ইয়াত হেডমাষ্টাৰ আছিলে প্ৰিন্সিপাল নাছিল এতিয়া আমি প্ৰিন্সিপাল লাগে আমি ইতিমধ্যে প্ৰস্তাৱ প্ৰস্তুত কৰিছোঁ যে হেডমাষ্টাৰৰ পোষ্টটো এবলিছ কৰি তাত প্ৰিন্সিপালৰ পোষ্ট ক্ৰিয়েট কৰা বা হেডমাষ্টাৰৰ পোষ্টটোক প্ৰিন্সিপাললৈ উন্নীত কৰা আৰু এগৰাকী ভাইচ প্ৰিন্সিপালৰ পোষ্ট ক্ৰিয়েট কৰা আৰু এইটো পোষ্ট ক্ৰিয়েশ্যনো সোনকালে হ'ব সোনকালে হ'লে আমি এই বিদ্যালয়সমূহত আমি প্ৰিন্সিপাল উন্নীত হায়াৰ ছেকেণ্ডেৰীসমূহত প্ৰিন্সিপাল আমি নিযুক্তি কৰিব পাৰিম আৰু নতুন ছাৰ্ভিচ ৰুলখন অহাৰ লগে লগে সেইখন ছাৰ্ভিচ ৰুলৰ অধীনতে আমি PGT টিচাৰৰ পোষ্টটো আমি ক্ৰিয়েট কৰিম মই এইটোও আপোনালোকক আপোনাৰ জৰিয়তে জনাব বিচাৰোঁ যে আমাৰ শিক্ষকসকলৰ কোনো পদোন্নতি নাথাকে GT টিচাৰ PGT টিচাৰ তেওঁলোকৰ পদোন্নতি নাথাকে কিন্তু আমি নতুন ছাৰ্ভিচ ৰুলখনত প্ৰস্তাৱ কৰিম যাতে তেওঁলোকৰো পদোন্নতিৰ এটা শতাংশ 100% নহয় এটা শতাংশ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হ'ব এটা শতাংশ প্ৰমোশ্যনৰ দ্বাৰা PGT ৰিক্ৰুইটমেণ্ট হ'ব বা GT ৰিক্ৰুইটমেণ্ট হ'ব আৰু এইটো আমি খুব সোনকালে এই বিধানসভালৈ এইখিনি প্ৰস্তাৱ লৈ আহিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয় যদি প্ৰতিশ্ৰুতি ৰাখে ভাল কথা অধ্যক্ষ মহোদয় ছিনিয়ৰিটি ছাৰ্ভিচ পিৰিয়ড কিমান দিন সেৱা আগবঢ়ালে সেইটো প্ৰধান শিক্ষকৰ বাছনি প্ৰক্ৰিয়াত এটা জড়িত বিষয় আৰু ইয়াকে লৈ হাইকোৰ্টত বহুত কেছ হৈ আছে গতিকে যিসমূহ জিলাত হাইস্কুলৰ প্ৰধান শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত যিবিলাক জিলাৰ পৰা হাইকোৰ্টৰ কেছ নাই তাত আমি ইতিমধ্যে প্ৰধান শিক্ষক আমি নিযুক্তি দিছোঁ যিবিলাক জিলাত এনেকুৱা হাইকোৰ্টৰ বাধা আছে আমি সেই বিদ্যালয়সমূহ জিলাসমূহত প্ৰধান শিক্ষক নিযুক্তি দিব পৰা নাই আৰু মই আশা কৰোঁ মই আশাবাদী যে আমাৰ যি হাইকোৰ্টত কেছ চলি আছে খুব সোনকালে আমি এটা ৰায় পাম নিষ্পত্তি হ'ব হাইকোৰ্টৰ বাধা আঁতৰি গ'লেই আমাৰ গ্ৰেডুৱেশ্যন লিষ্ট প্ৰস্তুত হৈ আছে আমি এই বিদ্যালয়সমূহত আমি প্ৰধান শিক্ষক আমি নিযুক্তি দিম তাৰোপৰি আমি এটা পলিচি গ্ৰহণ কৰিছোঁ যে যিমান সংখ্যক ব্যক্তিয়ে হাইকোৰ্টত কেছ কৰিছে সিমান সংখ্যক বিদ্যালয়ত প্ৰধান শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া স্থগিত ৰাখি বাকী বিদ্যালয়সমূহত আমি প্ৰধান শিক্ষক নিযুক্তি দিব পাৰোঁ নেকি সেই বিষয়টো বিভাগে পৰীক্ষা কৰি আছে আৰু সেইমতে আমি কামখিনি আগবঢ়াম এইটো আমাৰ ৰাজ্যখনৰ কাৰণে এটা বৃহৎ সমস্যা 26,000খন গাঁও আছে 44,000 আমাৰ বিদ্যালয় আছে
আৰু এই 44,000 বিদ্যালয়ৰ যদি তথ্য বিচাৰে 30 জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা 30 জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা এলপিত আছে 22,189 আপাৰ প্ৰাইমেৰীত আছে 5,517 30 জনতকৈ কম এনৰোলমেণ্ট থকা হাইস্কুল আছে 3,215 হায়াৰ ছেকেণ্ডেৰী স্কুল তেনেধৰণে আছে সৰ্বমুঠ 32,321খন বিদ্যালয় আছে য'ত আমাৰ এনৰোলমেণ্ট 30তকৈ কম 30তকৈ এনৰোলমেণ্ট বেছি এনেকুৱা বিদ্যালয় আছে 11,922 গৰাকী এতিয়া পিটিআৰৰ যেতিয়া কথা আহে যেতিয়া 30 জন ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনত আমি 2জন শিক্ষক প্ৰদান কৰোঁ পিটিআৰ হয় 15 20 জন ছাত্ৰ ছাত্ৰী থকা বিদ্যালয় এখনটো যেতিয়া আমি 2জন শিক্ষক প্ৰদান কৰোঁ তাত পিটিআৰ হৈ যায় 10:1 এতেকে এই কম এনৰোলমেণ্ট আৰু বৃহৎ সংখ্যক প্ৰাথমিক আৰু মানে এমই স্কুল এইটোৱে আমাৰ কাৰণে সমস্যা ইয়াৰ মাজত য'ত 2জন শিক্ষক আছে হঠাৎ এজন শিক্ষকৰ তেওঁ কিবা এটা হ'ল তেওঁ বিদ্যালয় আহিব নোৱাৰা হ'ল বেমাৰ হ'ল লগে লগে এখন সিঙ্গল টিচাৰ স্কুল হৈ যায় তথাপিও তাৰ মাজত আমি আপ্ৰাণ চেষ্টা চলাই থাকোঁ যাতে সিঙ্গল টিচাৰ নহয় আৰু যি জিলা প্ৰশাসন আছে জিলা প্ৰশাসনকো অধ্যক্ষ মহোদয় বিদ্যালয় শিক্ষা বিভাগৰ পৰা জনোৱা হৈছে যে যেতিয়া কোনো প্ৰশাসনিক বা যিকোনো এক্সিডেন্সিৰ কাৰণে নিৰ্বাচন বানপানী আদি পৰিস্থিতিৰ কাৰণে আমি শিক্ষককো দায়িত্ব দিব লগা হয় আমি জিলা আয়ুক্তসকলক জনাইছোঁ যাতে সিঙ্গল টিচাৰ থকা বিদ্যালয় বা 2জন শিক্ষক থকা বিদ্যালয়ক এই ক্ষেত্ৰত যাতে ৰেহাই দিয়ে তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা আমি জিলা প্ৰশাসনক জনাইছোঁ পিটিআৰ ভাৰতবৰ্ষৰ ভিতৰতে অসমত ভাল সেইকাৰণে এই পিটিআৰটো ইম্প্ৰুভ কৰা প্ৰত্যেকখন বিদ্যালয়ত মিনিমাম 2জন শিক্ষক প্ৰদান কৰাৰ ক্ষেত্ৰত আমি এমালগামেশ্যন মাৰ্জাৰ যিটো আমাৰ শিক্ষা ক্ষেত্ৰ যিখন আঁচনি আছে সেই আঁচনিখন মই সকলোকে পঢ়িবৰ কাৰণে অনুৰোধ জনাইছোঁ সেই আঁচনিখনত যদি কিবা সংশোধনীৰ প্ৰস্তাৱ আছে সেই সংশোধনীৰ প্ৰস্তাৱ আমাক দিলে আমি বিবেচনা কৰিম এটোও আমি কৈছোঁ যে যদি কোনো জিঅ'গ্ৰাফিকেল বেৰিয়াৰ আছে একেবাৰে ৰিমোট অঞ্চল তাত আমি ইনচিষ্ট কৰা নাই যে তাত 30 জন থাকিবই লাগিব 20 জন থাকিবই লাগিব বুলি আমি ইনচিষ্ট কৰা নাই গতিকে সকলোবিলাক দিশ চালিবাৰী চাই আৰু আজি মই পবিত্ৰ সদনক জনাওঁ আমি সাৰ্ভে কৰি আছোঁ এতিয়া আমি গোটেই আমাৰ যিখিনি তথ্য শিক্ষা হেতু আৰু ইউডাইছৰ পৰা আমি পাইছোঁ সেই তথ্যৰ আধাৰত কোনবিলাক বিদ্যালয়ক একেলগ কৰিব পাৰি বা নোৱাৰি এই বিষয়টো আমি পৰীক্ষা কৰি চাই আছোঁ আমি উপযুক্ত সময়ত সকলোৰে মতামত সাপেক্ষে আমি সিদ্ধান্ত গ্ৰহণ কৰিম আৰু সেই সিদ্ধান্ত হ'লেই আমাৰ এই সমস্যাৰ সমাধান থ্যাংক ইউ ইয়াৰ মাজত য'ত 2জন শিক্ষক আছে হঠাৎ এজন শিক্ষকৰ তেওঁ কিবা এটা হ'ল তেওঁ বিদ্যালয় আহিব নোৱাৰা হ'ল বেমাৰ হ'ল লগে লগে এখন সিঙ্গল টিচাৰ স্কুল হৈ যায় তথাপিও তাৰ মাজত আমি আপ্ৰাণ চেষ্টা চলাই থাকোঁ যাতে সিঙ্গল টিচাৰ নহয় আৰু যি জিলা প্ৰশাসন আছে জিলা প্ৰশাসনকো অধ্যক্ষ মহোদয় বিদ্যালয় শিক্ষা বিভাগৰ পৰা জনোৱা হৈছে যে যেতিয়া কোনো প্ৰশাসনিক বা যিকোনো এক্সিডেন্সিৰ কাৰণে নিৰ্বাচন বানপানী আদি পৰিস্থিতিৰ কাৰণে আমি শিক্ষককো দায়িত্ব দিব লগা হয় আমি জিলা আয়ুক্তসকলক জনাইছোঁ যাতে সিঙ্গল টিচাৰ থকা বিদ্যালয় বা 2জন শিক্ষক থকা বিদ্যালয়ক এই ক্ষেত্ৰত যাতে ৰেহাই দিয়ে তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা আমি জিলা প্ৰশাসনক জনাইছোঁ পিটিআৰ ভাৰতবৰ্ষৰ ভিতৰতে অসমত ভাল সেইকাৰণে এই পিটিআৰটো ইম্প্ৰুভ কৰা প্ৰত্যেকখন বিদ্যালয়ত মিনিমাম 2জন শিক্ষক প্ৰদান কৰাৰ ক্ষেত্ৰত আমি এমালগামেশ্যন মাৰ্জাৰ যিটো আমাৰ শিক্ষা ক্ষেত্ৰ যিখন আঁচনি আছে সেই আঁচনিখন মই সকলোকে পঢ়িবৰ কাৰণে অনুৰোধ জনাইছোঁ সেই আঁচনিখনত যদি কিবা সংশোধনীৰ প্ৰস্তাৱ আছে সেই সংশোধনীৰ প্ৰস্তাৱ আমাক দিলে আমি বিবেচনা কৰিম এটোও আমি কৈছোঁ যে যদি কোনো জিঅ'গ্ৰাফিকেল বেৰিয়াৰ আছে একেবাৰে ৰিমোট অঞ্চল তাত আমি ইনচিষ্ট কৰা নাই যে তাত 30 জন থাকিবই লাগিব 20 জন থাকিবই লাগিব বুলি আমি ইনচিষ্ট কৰা নাই গতিকে সকলোবিলাক দিশ চালিবাৰী চাই আৰু আজি মই পবিত্ৰ সদনক জনাওঁ আমি সাৰ্ভে কৰি আছোঁ এতিয়া আমি গোটেই আমাৰ যিখিনি তথ্য শিক্ষা হেতু আৰু ইউডাইছৰ পৰা আমি পাইছোঁ সেই তথ্যৰ আধাৰত কোনবিলাক বিদ্যালয়ক একেলগ কৰিব পাৰি বা নোৱাৰি এই বিষয়টো আমি পৰীক্ষা কৰি চাই আছোঁ
আমি উপযুক্ত সময়ত সকলোৰে মতামত সাপেক্ষে আমি সিদ্ধান্ত গ্ৰহণ কৰিম আৰু সেই সিদ্ধান্ত হ'লেই আমাৰ এই সমস্যাৰ সমাধান হ'ব।